আপোনালোকে চাই আছে জিটিভি আসাম ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল। আজি আসলতে এটা বিশেষ টপিক লৈ এই ভিডিওটো বনাবলৈ আগবাঢ়িছো। ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল কি, হেতু কেনেকৈ কৰিব লাগে, যিকোনো অসম গভৰ্ণমেণ্টৰ আন্ডাৰত যিকোনো চাকৰি তাৰ কাৰণে ফাৰ্স্ট স্যালাৰি প্ৰপ'জেলটো কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে বা ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল মানেনো কি, সেই কথাখিনি আমি আজি আলোচনা কৰিম। প্ৰথমতে এই নটিফিকেশনটো চাই লওক, অফিচ মেমৰেণ্ডাম 2017 চনতে ওলোৱা। ইয়াত কেইটামান পইণ্ট দিছে, পইণ্টকেইটা মই দেখাই দিছোঁ। Any new employee joining the government services should be provided with a provisional salary as admissible and as per existing rules for a period of 3 months from the very first month of his/her joining of the government service. এই মেমৰেণ্ডামটোৰ মতে কি কৈছে যে যেতিয়া আপুনি অসম গভৰ্ণমেণ্টৰ আন্ডাৰত যিকোনো এটা চাকৰি জইন কৰিব, তেতিয়া উইদাউট এপ্ৰুভেল অফ ফাইনেন্স ডিপাৰ্টমেণ্ট আপোনাক 3 মাহলৈকে এটা স্যালাৰি দিব, আৰু সেই স্যালাৰিটো কোৱা হয় প্ৰভিজনেল স্যালাৰি। আৰু ইন দ্য মিন টাইম আপুনি এপ্ৰুভেলৰ কাৰণে, ফাইনেন্স ডিপাৰ্টমেণ্টৰ এপ্ৰুভেলৰ কাৰণে আপুনি এটা প্ৰপ'জেল পঠিয়াব লাগিব। সেই প্ৰপ'জেলটোকে কয় ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল। নেক্সট যেতিয়া আপুনি স্যালাৰি ড্ৰ কৰিব, সেইটো হ'ব আপোনাৰ ফাৰ্স্ট স্যালাৰি, মানে আফটাৰ এপ্ৰুভেল অফ ফাইনেন্স ডিপাৰ্টমেণ্ট গভট অফ আসাম। ঠিক আছে, যেতিয়া আপুনি প্ৰথম জইন কৰিব তেতিয়া সেইবিলাক প্ৰভিজনেল স্যালাৰি পাই থাকিব। কিন্তু এই যে 3 মাহ বুলি দিছে, এইটো চেঞ্জ কৰা হৈছে পিছত, মই বেলেগ এটা নটিফিকেশ্যন দেখাইছোঁ। ইয়াত ক্লিয়াৰলি মেনশ্যন আছে, ফিনেন্স SIU ডিপাৰ্টমেণ্ট ভাইড অৰ্ডাৰ নাম্বাৰ FSI dated 6/5/2020 has already given 6 month gestation period for drawal of the salary of the new appointees in the respective offices and concerned treasury, and before the expiry of this 6 month gestation period the proposal of first salary for approval of finance SIU department should be uploaded so that there occurs no break in getting the regular salary of the new appointees in a smooth way. গতিকে কি কৈছে যে 6 মাহলৈকে প্ৰভিজনেল স্যালাৰি দি থাকিব, আৰু সেই 6 মাহৰ ভিতৰতে আপোনাৰ যেটো ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল তাৰ এপ্ৰুভেলৰ কাম সেইখিনি কমপ্লিট হ'ব লাগে। গতিকে আপোনাৰ অফিচৰ যিজন ৰেসপেক্টিভ DDO তেওঁৰ সেইটো ৰেসপন্সিবিলিটি যে ফাৰ্স্ট স্যালাৰি প্ৰপ'জেলটো পঠিয়াওক। ফাৰ্স্ট স্যালাৰি প্ৰপ'জেলটো কেতিয়া পঠিয়াব লাগে তাৰো কিছুমান ৰুলছ আছে, মই ইয়াত দেখাই দিছোঁ। ইয়াত ক্লিয়াৰলি মেনশ্যন আছে, প্ৰচেছ লেভেলছ টাইমলাইন DDO to submit the proposal through the FinAssam portal to the HOD with all supporting documents 2 weeks from the date of joining of the employee. এজন চাকৰিয়ালে যেতিয়া জইন কৰিব 2 সপ্তাহৰ ভিতৰত ফাৰ্স্ট স্যালাৰি প্ৰপ'জেলটো অনলাইন আপলোড কৰিব লাগে, FinAssam পৰ্টেলত আপলোড কৰিব লাগে বুলি কৈছে। HOD to process and forward to administrative department 2 weeks from the date of receipt of the proposal from the DDO. তেনেকৈ HOD কি কৰিব লাগে, 2 সপ্তাহৰ ভিতৰত এটো ডিসবাৰ্স কৰিব লাগে। নেক্সট তেনেকৈ সকলোৰে টাইম লিমিট এটা দি থৈছে, এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট টু প্ৰচেছ এণ্ড ফৰৱাৰ্ড টু ফিনেন্স ডিপাৰ্টমেণ্ট 2 উইকছ দিছে। তাৰপিছত ফাইনেন্স ডিপাৰ্টমেণ্টৰ আকৌ 2 উইকছ দিছে। তাৰ মানে 1 মান্থ 2 মান্থৰ ভিতৰত এটো কমপ্লিট হৈ যাব লাগে। কিন্তু 6 মান্থ এটা জেষ্টেশ্যন পিৰিয়ড দিছে, যাতে আপোনাৰ অলপ লেট হ'লেও স্যালাৰিটো আপোনাৰ ব্ৰেক নহয়। গতিকে আজিকালি নতুনকৈ জইন কৰা সকলৰ কাৰণে এটো বহুত সুবিধা হৈ গ'ল, এটো ভাল ষ্টেপ এটা লৈছে। এতিয়া আমি চাম ফাৰ্স্ট স্যালাৰি প্ৰপ'জেল ক'ত আপুনি পঠিয়াব লাগে। আৰু এটা কোৱেশ্চন আপোনাৰ মনত আহিব পাৰে যে SIU মানেনো কি? ফিনান্স ডিপাৰ্টমেণ্টটো গম পাইছে। SIU ফুল ফৰ্মটো হৈছে ষ্টাফ ইনস্পেকশ্যন ইউনিট। এটো হৈছে গভৰ্ণমেণ্ট অফ আসামৰ এটা ইউনিট, আৰু এটো আছে ফাইনেন্স ডিপাৰ্টমেণ্টত। ঠিক আছে, এতিয়া আমি ফাৰ্স্ট স্যালাৰি প্ৰপ'জেলটো পঠিয়াব লাগে FinAssam.in। মই ৱেবছাইটটো খুলি আপোনাক দেখাইছোঁ, FinAssam.in এই ৱেবছাইটটো খুলিব লাগিব। প্ৰতিজন DDOৰ হাতত এটা ইউজাৰ নেম আৰু পাছৱৰ্ড থাকে, গতিকে DDOৰ ইউজাৰ নেম পাছৱৰ্ডটো লাগিব। মই ইয়াত এন্ট্ৰি কৰি দিছোঁ। তাৰপিছত এখন হৈছে হোম পেজ ডেশবৰ্ড। ইয়াতে ডেশবৰ্ড, বাজেট প্ৰিপেৰেশ্যন, বাজেট এক্সিকিউশ্যন, এনেকুৱা ধৰণে কেইবাটাও টেব আছে। ইয়াত দেখিছে এটা টেব আছে ফাৰ্স্ট স্যালাৰি। ফাৰ্স্ট স্যালাৰিত গৈ পেলাই আপুনি প্ৰথমতে যাব লাগিব ইনকামবেণ্ট ডিটেইলছ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো যিহেতু মই এটা প্ৰপ'জেল জেনেৰেট কৰি থৈছোঁ, যদি আপুনি নতুনকৈ ইয়াত আহিছে তেতিয়াহ'লে এই প্লাছ চিনটোত ক্লিক কৰিব লাগিব আৰু নতুনকৈ এটা প্ৰপ'জেল এন্ট্ৰি কৰিব লাগিব। ঠিক আছে, ইনকামবেণ্ট ইয়াত
পেৰেণ্ট অফিচৰ ডিটেইলছ দিব লাগিব, হেড অফ একাউণ্ট দিব লাগিব। যিহেতু এইটো হাইস্কুল এখনৰ ফিনাছাম পৰ্টেল হয়, গতিকে এইটো ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন দেখাই আছে। জেনেৰেল ডিটেইলছ, ইয়াত আপুনি এখন ফৰৱাৰ্ডিং লেটাৰ লিখিব লাগিব, ছেক্ৰেটাৰী টু দ্য গভট অফ আছাম ফাইনেন্স ডিপাৰ্টমেণ্ট, তালৈ এখন ফৰৱাৰ্ডিং লিখিব লাগিব। কেনেকৈ লিখিব মই দেখাই দিছোঁ, যিটো অলৰেডি মোৰ এণ্ট্ৰি কৰি থোৱা আছে সেইটোকে দেখাই দিছোঁ। এই ফাইলটো খুলিলে কি দেখাব মই কৈ আছোঁ আপোনাক। পেৰেণ্ট অফিচ ডিটেইলছত এইখিনি প্ৰথমতে এণ্ট্ৰি কৰিলোঁ, হেড অফ একাউণ্টটো দিলোঁ, হেড অফ একাউণ্ট ইয়াত এণ্ট্ৰি কৰিলোঁ। তাৰপিছত প্ৰপ'জেল ছাবমিটেডটো এইটো চিলেক্ট হৈ আছে, অটো চিলেক্ট হৈ আছে, ডাইৰেক্টৰেট অফ ছেকেণ্ডেৰী এডুকেশ্যন। তাৰপিছত এখন ফৰৱাৰ্ডিং লেটাৰখন যিকোনো ধৰণে আপুনি লিখিব পাৰে, লিখিব লাগিব টু দ্য জইণ্ট ছেক্ৰেটাৰী টু দ্য গভট অফ আছাম ফাইনেন্স SIU ডিপাৰ্টমেণ্ট, ব্লক F, ছেকেণ্ড ফ্ল'ৰ, দিছপুৰ, গুৱাহাটী 781006। ছাবজেক্টটো হৈছে ফাৰ্ষ্ট চেলাৰী প্ৰপ'জেল। তাৰপিছত আপুনি আপোনাৰ অফিচত নতুনকৈ জইন কৰা যিকেইজন এমপ্লয়ী তেওঁলোকৰ নামেৰে সৈতে ডিটেইলছটো তলত এণ্ট্ৰি কৰি দিলে, নেম অফ এমপ্লয়ী, পষ্ট নেম দিলে। তাৰপিছত লাষ্টত লিখিলে যে ইউ আৰ ৰিকুৱেষ্টেড টু কাইণ্ডলি টেক নেচেচাৰী একশ্যন ইন দিছ ৰিগাৰ্ড, আৰু তলত DDOজনৰ ছিগনেচাৰ। ঠিক আছে, এইটো আপুনি ছেভ কৰি ল'লে। ছেভ কৰাৰ পিছত নেক্সট ষ্টেপটো হ'ব যে ইনকামবেণ্ট ডিটেইলছটো এড কৰিব লাগিব। যদি আপুনি ইয়াতে মই অলৰেডি 4জন এমপ্লয়ীৰ নামটো এণ্ট্ৰি কৰি থোৱা আছে, যদি আপুনি নতুন এমপ্লয়ী এড কৰিব বিচাৰে তেতিয়া ইয়াত এড এমপ্লয়ীলৈ যাব। এড এমপ্লয়ী যোৱাৰ পিছত যিকেইজনে আপোনাৰ প্ৰভিজনেল চেলাৰী লৈ থাকিব তেওঁলোকৰ নামটো ইয়াত ওলাই যাব, গতিকে তেওঁলোকৰ নামটো চিলেক্ট কৰিব লাগিব, ডেট অফ জইনিংটো দিব লাগিব, মান্থলি গ্ৰছ চেলাৰী যিটো আপোনাৰ ড্ৰ কৰি আছে প্ৰভিজনেল চেলাৰীত সেইটো দিব লাগিব, আৰু যিটো চেংচন নাম্বাৰ, পষ্ট চেংচন নাম্বাৰ এটা থাকে ৰেচপেক্টিভ BDOৰ ওচৰত সেইটো পাই যাব, গতিকে সেইটো এণ্ট্ৰি কৰি এড কৰি দিব লাগিব। এড কৰাৰ লগে লগে আপোনালোকৰ এই পাৰ্টটোত শ্ব' কৰিব। এতিয়া ইয়াত চাওক 4জন এমপ্লয়ীৰ নাম ইয়াত শ্ব' কৰি আছে, চেংচন নাম্বাৰকেইটা ইয়াত দিয়া আছে, বাজেট হেডটো অটো চিলেক্ট হৈ যাব, মান্থলি গ্ৰছ চেলাৰী যিটো হয় সেইটো চিলেক্ট কৰি দিব লাগিব। তাৰপিছত কি কৰিব লাগিব, যিকেইটা ডকুমেণ্টছ আপলোড কৰিব লাগিব, ডকুমেণ্টছ কি লাগিব মই দেখাই আছোঁ। এপইণ্টমেণ্ট অৰ্ডাৰ লাগিব, জইনিং অৰ্ডাৰ, আণ্ডাৰটেকিং মানে যিটো NPS আণ্ডাৰটেকিং সেইটো কথা কৈ আছোঁ, পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট লাগিব, বেংক পাছবুকৰ যিটো ফ্ৰণ্ট পেজ ক্লিয়াৰ পিকচাৰ এটা লাগিব, আৰু যিটো জইনিং ৰিপৰ্ট DDOৰ ওচৰত যিটো আপুনি জইনিং ৰিপৰ্ট দিছে সেই জইনিং ৰিপৰ্টটো লাগিব, তাত DDOৰ ছিগনেচাৰ এটা হ'লে ভাল। আৰু যদি আপুনি কিছুমান এডিশ্যনেল ডকুমেণ্টছ এড কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত এড কৰিব পাৰিব, ক্লিক হেয়াৰ টু এড নিউ ৰ', তাৰপিছত গৈ পেলাই ছেভ কৰি দিব। এপইণ্টমেণ্ট অৰ্ডাৰটো হৈছে যিটো আপোনাৰ এপইণ্টমেণ্টৰ সময়ত যিটো এপইণ্টমেণ্ট লেটাৰখন পাইছিলে সেইখনেই হৈছে এপইণ্টমেণ্ট অৰ্ডাৰ, আৰু জইনিং অৰ্ডাৰটো হৈছে আপোনাক ছাপ'জ কোনটো ব্ৰাঞ্চত বা কোনটো অফিচত জইন কৰিব দিছে। ছাপ'জ আপুনি ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ হাইস্কুলত আপুনি এপইণ্টমেণ্ট পালে বুলি প্ৰথমতে এপইণ্টমেণ্ট লেটাৰখন পালে, তাৰপিছত জইনিং অৰ্ডাৰটো হৈছে আপুনি ৰেচপেক্টিভ স্কুল, কোনখন স্কুল আপোনাক এলট কৰিলে সেইটো হৈছে জইনিং অৰ্ডাৰ, আৰু আণ্ডাৰটেকিংটো যিটো NPSৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ মানি চলিম বুলি আপুনি আণ্ডাৰটেকিংটো দিছিলে সেইটো আণ্ডাৰটেকিং, পুলিচ ভেৰিফিকেশ্যনটো আপোনালোকে জানেই, আৰু বেংক পাছবুকটো ক'লোৱেই, আৰু জইনিং ৰিপৰ্ট। গতিকে এইকেইটা ডকুমেণ্টছ দি পেলাই আপুনি ইয়াত আপলোড কৰিব পাৰিব। আপলোড কৰাৰ পিছত কি হ'ব, যদি আপোনাৰ কিবা ৰিমাৰ্কছ থাকে, ৰিমাৰ্কছ কলমত ছাপ'জ আপুনি পুলিচ ভেৰিফিকেশ্যনটো আপোনাৰ প্ৰচেছ হৈ আছে, আপুনি আপলোড কৰি দিব বিচাৰিছে, তেতিয়া ইয়াত ৰিমাৰ্কছ কলমত আপুনি লিখি দিব যে পুলিচ ভেৰিফিকেশ্যন ৰিপৰ্ট ইজ আণ্ডাৰ প্ৰচেছ, গতিকে এনেকৈ লিখি দিব। লিখাৰ পিছত লাষ্টত ছাবমিট কৰি দিব লাগিব। ছাবমিট কৰিলে কি হ'ব, এটা ফাইল নাম্বাৰ অলৰেডি ক্ৰিয়েট হৈছিলে, সেই ফাইল নাম্বাৰটো আপুনি ৰেচপেক্টিভ HODক দি দিব লাগিব, বা তেওঁলোকে নিজে এইটো পাই যাব, তেওঁলোকে নিজে প্ৰচেছ কৰিব কামবিলাক। কিন্তু আপুনি যদি বিচাৰে যে ফাইল নাম্বাৰটো দি পেলাই মই HODক এপ্ৰ'চ কৰোঁ, তেতিয়া আপুনি ফাইল নাম্বাৰটো ইয়াতে পাই যাব। আৰু যদি এমপ্লয়ী কোনোবা এজন ইয়াৰ পৰা নামটো কাটিব বিচাৰিছে তেতিয়াহ'লে ইয়াত ডিলিট অপশ্যন আছে, ৰিমুভ এপইণ্টি ইয়াত দেখিছে। গতিকে এইখিনি ডিটেইলছ। আৰু যদি কিবা আপোনাৰ ইয়াতে ভুল হৈ গ'ল, ছাপ'জ কিবা কুৱেৰি আছে, কুৱেৰি থাকিলে আপুনি কি কৰিব, এই যিটো TSG অপশ্যন আছে, TSGটো বহুত ইম্পৰ্টেণ্ট হয় ফিনাছাম পৰ্টেলটোত, এই TSGত গৈ পেলাই আপুনি, এইটো হৈছে টেকনিকেল ছাপৰ্ট গ্ৰুপ, গতিকে ইয়াতে আপুনি ডিটেইলছ দি পেলাই আপোনাৰ কি অসুবিধা পাইছে মোবাইল নাম্বাৰ দিব পাৰিব, ইমেইল ID দিব পাৰিব, ৰিকুৱেষ্ট টাইপ, ৰিকুৱেষ্ট কি আছে, ডাটা কাৰেকশ্যন, ডাউট ক্লিয়াৰেঞ্চ, কমপ্লেইন, নিউ ছাজেশ্যন, মডিফিকেশ্যন, বাক্স। গতিকে ইয়াতে আপুনি ডিটেইলছটো লিখি দিলে আপোনাক উইদিন 2 days আপোনাক কল কৰিব বা ইমেইল কৰিব। গতিকে কিবা কনফিউজন থাকিলে আপুনি এই টেক ছাপৰ্টত গৈ সুধি ল'ব পাৰে। যিসকলে নতুনকৈ জইন কৰে
প্ৰভিজনেল চেলাৰী ড্ৰ কৰি আছে তেওঁলোকৰ দায়িত্বটো হৈছে যে ডিডিঅ'ক তেওঁলোকে এপ্ৰ'চ কৰক যে ফাৰ্ষ্ট চেলাৰী প্ৰপ'জেলটো অনলাইন যাতে যিমান পাৰে সোনকালে পঠিয়ায় গতিকে ফাৰ্ষ্ট চেলাৰী প্ৰপ'জেলত ইমানখিনিয়ে যদি কিবা ডাউট থাকে তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ